Hello friends, good morning. Welcome to my channel Lalu Blogger. Aji mo apnalukor usol eta recipe anesu. Recipe tu hoise chocolate cake. Aru apnaluke to chocolate cake ghorot banay, kintu mo aji bina ovenot chocolate cake banai dekhabo bisarisu. Ahoksun ami ei video tu arambho koru. 2 cup moida loisu. Aru loisu baking powder, cocoa powder. Eta cocoa powder khini ei baking powder logot mo mix korim. এয়া আধা চামচ চা চামচে আধা চামচ মই দিছোঁ বেকিং পাউডাৰ এইখিনি মই অকণমান চালি ল'ম চালোঁ আৰু এতিয়া এইখিনি মই ভালকৈ মিক্স কৰি ল'ম আৰু এয়া আধা চামচ মই কফি পাউডাৰ দিছোঁ এইখিনি মিক্স কৰা হৈ গ'ল আৰু ইয়াত মই এতিয়া দিম চেনি চেনি মই আধা বাটিমান দিম আৰু এইখিনিটা মই মিক্স কৰি লওঁ মই চেনিখিনি নিপিচাকৈ দিছোঁ আপোনালোকে পাৰিলে যদি পিচি দিয়ে পিচি দিব পাৰিব এতিয়া ইয়াত এড কৰিম মই তেল আৰু তেলখিনি ভালকৈ মিক্স কৰি ল'ব আৰু ইয়াত এতিয়া মই এড কৰিম মিল্ক আৰু এইখিনি ভালকৈ আপোনালোকে মিক্স কৰি ল'ব তাৰখিনি ৰেডি হৈ গৈছে আৰু ইয়াত মই এটা এড কৰিম এলাচি পাউডাৰ এইখিনি এলাচি পাউডাৰখিনি ভালকৈ মিক্স কৰি ল'ব আৰু আপোনালোকে ড্ৰাই ফ্ৰুটছ দিলেও ড্ৰাই ফ্ৰুটছ দিব পাৰিব মই ইয়াত অলপ ড্ৰাই ফ্ৰুটছ দিম কিচমিচ কাজু বাদাম আৰু এইখিনি এতিয়া মই ভালকৈ মিক্স কৰি ল'ম আৰু এই বেটাৰখিনি প্ৰায় মই আধা ঘণ্টামান ঢাকনি লগাই এনেকৈ ৰেষ্ট কৰিবলৈ দিম ঘণ্টা হৈ গ'ল আধা ঘণ্টাৰ পিছত এয়া মই চাইছোঁ এই বেটাৰখিনি একদম পাৰফেক্ট হৈছে এয়া আপোনালোকেও এনেকৈ কৰি ল'ব আৰু ইয়াত মই এতিয়া অলপ ঘি এড কৰি দিম ঘিটো দিছোঁ মানে অকণমান চেণ্টৰ কাৰণে দিছোঁ খিৰ চেণ্টটো আহিলে অকণমান ভাল লাগে আৰু এই ঘিখিনি মই এতিয়া ভালকৈ আকৌ মিক্স কৰি ল'ম এইখিনি এতিয়া হৈ গ'ল এতিয়া মই কেকৰ ট্ৰে এখন ৰেডি কৰি ল'ম কেক ট্ৰে এখন ৰেডি কৰি ল'বলৈ হ'লে ট্ৰেত মই অকণমান ঘি দি লৈছোঁ আৰু এইখিনি ভালকৈ ট্ৰে এখনত ঘিখিনি লগাই দিছোঁ ইয়াৰ ওপৰত দিম মই এতিয়া এই পেপাৰখন মই হোৱাইট পেপাৰ দিছোঁ আপোনালোকেও হোৱাইট পেপাৰ দি ল'ব আৰু ইয়াৰ ওপৰত এতিয়া মই আকৌ ঘি দিম এই বেটাৰখিনি মই এই ট্ৰেখনত ঢালি দিম মই কেক পেনত লৈ ল'লোঁ আৰু এইখিনি এতিয়া মই বিনা অ'ভেনত এই কেকটো বনাই দেখুৱাম এতিয়া মই কেৰাহীত নিমখ দি লৈছোঁ আৰু এই নিমখখিনি মই গৰম কৰি লৈছোঁ এয়া গৰমৰ ভাপ আহি গৈছে আৰু ইয়াত এতিয়া মই দিম ষ্টেণ্ড মই এনেকুৱা ধৰণৰ ষ্টেণ্ড এডাল ইয়াত বহুৱাই দিম আৰু কেক যিটো বাতিত মই কেক বনাম সেই বাতিটো ইয়াত মই এতিয়া লাহেকৈ বহুৱাই দিম মই কেকটো এতিয়া ঢাকনি লগাই দিলোঁ আৰু 15 মিনিটমান পিছত মই এইটো অকণমান দাঙি চাম ৰেডি হৈ গ'ল কেক আৰু কেকখিনি মই কাটি লৈছোঁ স্কোৱাৰ চাইজত কাটি লৈছোঁ